অসমৰ মুখ্যমন্ত্ৰীয়ে যদি কাজিৰঙাত সোমাব নোৱাৰে তেতিয়া কাজিৰঙাত কি চলি আছে মুখ্যমন্ত্ৰীজনে কেনেকৈ গম পাব? কোনখন আইনৰ অধীনত মুখ্যমন্ত্ৰী যাব নোৱাৰে সেই আইনখনতো মই দেখা পোৱা নাই। আমি এজন অতিথিক মাতি আনিছোঁ, অতিথিজন নাইট চাফাৰী কৰিব গ'ল নেকি? তেখেতে তেখেতৰ বহুমূলীয়া সময় আমাক অলপ দিলে, অসমীয়া জাতিয়ে কৃতজ্ঞ হৈ তেখেতক ধন্যবাদ দিব লাগে যে আপুনি আহিলে, আপোনাৰ ইমান ব্যস্ততাৰ মাজতো অকণমান হ'লেও সময় আমাক দিলে। যিসকলে বিতৰ্ক কৰে, মই সিদিনাখন এটাই কথা কৈছোঁ যে অসমত ঋণাত্মক চিন্তাধাৰাৰ যিবিলাক ব্যক্তি আছে তেওঁলোকক মানুহে 99% বিদায় দি দিছে আৰু 1% বিদায় হ'ব। ছিংগাপুৰত যিসকল মোৰ ওপৰত গোচৰ দিলে মোৰ কিটো হ'বগৈ? তাৰ পৰা এতিয়া মই আইন ভাঙিলেহে এৰেষ্ট হ'ব। ছিংগাপুৰত নাইট চাফাৰী নহয় নেকি? অভয়াৰণ্যততো মানুহ ৰাতি যোৱাটোৱে ফেশ্বন। দেশ বিদেশৰ অভয়াৰণ্যততো মানুহ ৰাতি যায়, লাইট জ্বলাই পেলাই এনিমেল চায়। এতিয়া ইয়াত কোনখন আইন ভাঙা গ'ল? আজি গোটেই বিতৰ্কটো তাত লৈ গ'ল। সদগুৰুৱে যিমান আশা লৈ অসমত আহিছিল ইয়াৰ পৰা আমি নিগেটিভ কৰি পঠালোঁ। সদগুৰুক ভাল পোৱা দেশত কিমান মানুহ আছে? তেওঁলোকে অসমৰ ওপৰত কি ধাৰণা ল'লে যে অসমীয়া মানুহে মাটিও লৈ গ'ল আৰু মাটি লৈ গৈ আমাৰ গুৰুজনা গালি গালাজো কৰিলে, এজাহাৰো দিলে? জাতিটোৰ ওপৰত মানুহৰ কি ধাৰণা হ'ল? গতিকে অসমখনক কেনেকৈ তলত পেলাব পাৰি আছাম মানুহে দিনে ৰাতিয়ে চিন্তা কৰি থাকে। কালিৰ পৰা মই সুধি আছোঁ, ৱাইল্ড লাইফৰ কোনটো প্ৰভিজনত লিখা আছে যে ৰাতি মানুহ যাব নোৱাৰে? কোনটো প্ৰভিজনত লিখা আছে?